Runjun's কিচেনলৈ আপোনালোকক স্বাগতম। আজি আমি বনাম তিনিবৰণীয়া স্যান্ডউইচ, তিনিবৰণীয়া সালাড, ফ্ৰুট সালাড আৰু গ্ৰীণ সালাড। এতিয়া বনাম তিনিবৰণীয়া স্যান্ডউইচ। হেতু কাৰণে মই তিনটা ব্ৰেড লৈছো আৰু গ্ৰীণ সস লৈছো। আপোনালোকে যিকোনো পুদিনা চাটনি এনেকুৱা ল'ব পাৰে। আৰু মেয়নিজ লৈছো আৰু গাজৰ লৈছো। এখিনি সাইডখিনি কাটি লম প্ৰথমে। তিনটা ব্ৰেড কটা হৈ গ'ল। এতিয়া এটা এটাকে গ্ৰীণ সস দি দিওঁ। পৰপা অলপ লেটুচ দি দিম। আপোনালোকে যদি লগত লেটুচ নাই কুকুম্বাৰো দিব পাৰে, তিয়ঁহ দিব পাৰে। এতিয়া নেক্সট ব্ৰেড দিম ইয়াৰ ওপৰত। তাৰ ওপৰত লগাই দিম অলপ মেয়নিজ দি দিছোঁ অলপ। তাৰ ওপৰত দি দিম অলপ চিজ, এটা চিজ। তাৰ ওপৰত দি দিম অলপ গাজৰ। তাৰ ওপৰত দি দিম অলপ টমেটো কেচাপ। এই আমাৰ স্যান্ডউইচ হৈ গৈছে। তে কাটি লম। এই আমাৰ স্যান্ডউইচ ৰেডি হৈ গৈছে, তিনটা ৰঙৰ। এতিয়া বনাম তিনিবৰণীয়া ফ্ৰুট সালাড। হেতু কাৰণে এটা কল লৈছো, দুটা কমলা লৈছো আৰু দুটা কিৱি লৈছো। এখিনি বাকলি গুচাই লম প্ৰথমে। তে কলৰ বাকলি গুচাই এনেকে কাটি লৈছো এটা কল। এতিয়া কমলাখিনি দি দিম ওপৰৰ পৰা। কমলাখিনি দিয়া হৈ গৈছে। এতিয়া কিৱিখিনি দি দিম। এই আমাৰ তিনিবৰণীয়া ফ্ৰুট সালাড ৰেডি হৈ গ'ল। এতিয়া বনাম গ্ৰীণ সালাড। হেতু কাৰণে লৈছো গাজৰ কাটি লৈছো গোলগোলকে আৰু তিয়ঁহ গোলগোলকে কাটি লৈছো আৰু মূলা গোলগোলকে কাটি লৈছো। এতিয়া লম টুথপিক তিনটা। এতিয়া ইয়াত মাজত দি দিম লং। হৈ গ'ল আমাৰ গ্ৰীণ সালাড ৰেডি। আশা কৰো ফ্ৰেন্ডছ আপোনালোকে স্যান্ডউইচ আৰু সালাড ভাল পাইছে। যদি ভাল পাইছে প্লিজ লাইক কৰিব, কমেন্ট কৰিব আৰু যদি মোৰ চেনেলত নতুন আছে প্লিজ সাবস্ক্ৰাইব কৰিব। নেক্সট ৰেচিপিত লগ পাম। বাই বাই, টেক কেয়াৰ আৰু ধন্যবাদ।